Hello everyone, welcome to my YouTube channel 3D Advice. History কেটামান প্রয়োজনীয় কোয়েশ্চন আপোনালোকৰ বাবে লৈ আহিছো। এনে ধৰণৰ কোয়েশ্চন যিকোনো কম্পিটিটিভ এক্সামত অহা দেখা যায় অতি প্ৰয়োজনীয় হ'ব। সো দেৰি নকৰি মই মোৰ ভিডিওটোলে আগবাঢ়িছো। প্ৰথম কোয়েশ্চন, ফাৰ্স্ট ফ্যাক্টৰি অফ পৰ্তুগিজ ওয়াজ এস্টাবলিশড এট। যেতিয়া পৰ্তুগিজ সকল ভাৰতলৈ আহিছিল তেওঁলোকে ভাৰতৰ কোন ঠাইত প্ৰথমে তেওঁলোকৰ ফ্যাক্টৰি এস্টাবলিশ কৰিছিল? প্ৰয়োজনীয় কোয়েশ্চন। ইয়াতে ৰাইট আনসাৰ হ'ব পৰ্তুগিজ সকলে ভাৰতৰ কেলিকটত প্ৰথমে তেওঁলোকৰ ফ্যাক্টৰি এস্টাবলিশ কৰিছিল। নেক্সট কোয়েশ্চন, কোয়েশ্চন নং 2। এইটো এটা প্ৰয়োজনীয় কোয়েশ্চন। দ্য নেম অফ হিন্দু রুলার অফ কেলিকট হু রিসিভ ভাস্কো দা গামা। কোনজন হিন্দু শাসকে ভাস্কো দা গামাক রিসিভ কৰিছিল, কেলিকটত ৰিসিভ কৰিছিল? প্ৰয়োজনীয় কোয়েশ্চন। যেতিয়া ভাস্কো দা গামা ভাৰতলৈ আহিছিল তেওঁক কোনজন হিন্দু ৰুলাৰে ৰিসিভ কৰিছিল? ইয়াতে ৰাইট আনসাৰ হব অতি প্ৰয়োজনীয় কোয়েশ্চন। অপশন নাম্বাৰ সি ইজ দ্য ৰাইট আনসাৰ, জামৰিন। মনত ৰাখিব জামৰিন, হিন্দু ৰুলাৰজনৰ নাম হৈছে জামৰিন। নেক্সট কোয়েশ্চন, কোয়েশ্চন নং 3। এইটো এটা অতি প্রয়োজনীয় কোয়েশ্চন। ফার্স্ট ফোর্ট অফ পর্তুগিজ ওয়াজ এস্টাবলিশড এট। পর্তুগিজ সকলে প্রথমে কোন ঠাইত তেওঁলোকৰ প্ৰথম ফোৰ্টটো নিৰ্মাণ কৰিছিল, প্ৰথম দুৰ্গটো নিৰ্মাণ কৰিছিল? ইয়াতে ৰাইট আনসাৰ হব তেওঁলোকে তেওঁলোকৰ প্ৰথমটো ফোৰ্ট নিৰ্মাণ কৰিছিল কোচিনত, আৰু কেলিকটত তেওঁলোকে ফ্যাক্টৰি নিৰ্মাণ কৰিছিল। মনত ৰাখিব এনে ধৰণৰ কোয়েশ্চন পৰীক্ষাত আহিব পাৰে। নেক্সট কোয়েশ্চন, কোয়েশ্চন নং 4। এইটো এটা প্ৰয়োজনীয় কোয়েশ্চন। হু ওয়াজ দ্য ফাৰ্স্ট গভৰ্নৰ অফ পৰ্তুগিজ। পৰ্তুগিজ সকলৰ প্ৰথম গভৰ্নৰ কোন আছিল? ইম্পৰ্টেন্ট কোয়েশ্চন। ৰাইট আনসাৰ হব পৰ্তুগিজ সকলৰ প্ৰথম গভৰ্নৰ আছিল ফ্ৰান্সিসকো ডি এলমেইডা। ফ্ৰান্সিসকো ডি এলমেইডা আছিল পৰ্তুগিজ সকলৰ প্ৰথমজন গভৰ্নৰ। নেক্সট কোয়েশ্চন, এইটো এটা প্ৰয়োজনীয় কোয়েশ্চন। হু শিফটেড দ্য হেডকোয়াৰ্টাৰ অফ পৰ্তুগিজ কোচিন টু গোৱা। পৰ্তুগিজৰ হেডকোয়াৰ্টাৰ কোচিনৰ পৰা গোৱালৈ কোনে শিফট কৰিছিল, ট্ৰান্সফাৰ কৰিছিল? প্ৰয়োজনীয় কোয়েশ্চন। ইয়াতে ৰাইট আনসাৰ হব অপশন নাম্বাৰ সি, নানো দা সুনহাই। পৰ্তুগিজৰ হেডকোয়াৰ্টাৰ কোচিনৰ পৰা গোৱালৈ শিফটেড কৰিছিল। মনত ৰাখিব এনে ধৰণৰ কোয়েশ্চন পৰীক্ষাত আহিব পাৰে। এই কোয়েশ্চনখিনি মই পৰ্তুগিজ সকলৰ ওপৰতে লৈছো। মই নেক্সট টু কোয়েশ্চনলৈ গৈছো, অৰ্থাৎ এইটো শেষৰ কোয়েশ্চন। এইটো এটা প্ৰয়োজনীয় কোয়েশ্চন, অতি প্ৰয়োজনীয় কোয়েশ্চন। হোৱেন ডিড পৰ্তুগিজ ৰিটেইন ফ্ৰম ইণ্ডিয়া। এইটো ৰিটেইন হ'ব নালাগে, লিভ, LEAVED, লিভ ফ্ৰম ইণ্ডিয়া। কেতিয়া পৰ্তুগিজ সকলে ভাৰত ত্যাগ কৰিছিল? পৰ্তুগিজ সকল আমি জানো আমাৰ ভাৰত স্বাধীন হৈছিল 1947ত। তাৰ পিছলৈকে পৰ্তুগিজ সকল আছিল গোৱাত আছিল, আৰু কেতিয়া তেওঁলোকে ভাৰত ত্যাগ কৰিছিল? ইয়াতে ৰাইট আনসাৰ হ'ব অপশন নাম্বাৰ ডি, 1961তে। অৰ্থাৎ ভাৰত স্বাধীন হোৱাৰ পিছতহে পৰ্তুগিজ সকলে ভাৰত ত্যাগ কৰিছিল। ৰাইট আনসাৰ কোনটো হ'ব? অপশন ডি। আশা কৰোঁ ভিডিওটোৰ দ্বাৰা কিছু কথা জানিব পাৰিলে। প্ৰয়োজনীয় কোয়েশ্চন এনে ধৰণৰ কোয়েশ্চন পৰীক্ষাত আপোনালোকে দেখা পাব। যদি আপোনালোকৰ মোৰ ভিডিওটো চাই ভাল লাগিল তেন্তে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু মোৰ চেনেলটোলৈ যদি আপোনালোক কোনো নতুনকৈ আহিছে তেন্তে মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰি থ'ব। ধন্যবাদ।